এতিয়া 26 আহা নাই বৰ্তমান 24 আহি আছে আমি 24ৰ নিৰ্বাচনত অৱতীৰ্ণ হওঁ 26ৰটো আৰু ভুদিন আছে দেখা যাব সময়ত গতিকে প্ৰত্যেক দলে প্ৰত্যেকে কয়ে মই আমি ইমান পাম আমি ইমান পাম গতিকে এইটো দেখা যাওক সময় সাপেক্ষে হ'ব এই বিধানসভাত কংগ্ৰেছ লগাতকৈ বেছি দুৰ্বল হৈছে নেকি মানে ভূমিকাটো মইতো দেখা নাই তেনেকুৱা মইতো দেখা নাই চাওক কথা বতৰা চিঞৰি চিঞৰি ক'লে ভূমিকাটো গুৰুত্বপূৰ্ণ নহয় কথা বতৰা সকলোৱে চিঞৰিব নোৱাৰিব পাৰে তেওঁ অখিল গগৈ চিঞৰে তেওঁ লোক য'তে ত'তে সোমায় বিধানসভাৰ কিছুমান নীতি নিয়ম আছে নীতি নিয়মৰ মাজেৰে আমি বিৰোধীয়ে আমি অংশগ্ৰহণ কৰিছোঁ যোৱাকালি আপুনি আমাৰ সভাপতি ভূপেন বৰাৰ ডাঙৰীয়াৰ মন্তব্যখিনি শুনিছে চাগে গতিকে তেওঁলোকে তাৰপৰা ডিক্লেয়াৰ কৰি দিছে বুলি জানিছোঁ মিডিয়াত গম পাইছোঁ এটা কথা হ'ল আজি আমাৰ মিটিং আছে দিল্লীত সকলোখিনি গৈছে তাতে সিদ্ধান্তখিনি হ'ব এতিয়াও 26 অহা নাই বৰ্তমান 24 আহি আছে আমি 24ৰ নিৰ্বাচনত অৱতীৰ্ণ হওঁ 26ৰটো আৰু ভুদিন আছে দেখা যাব সময়ত গতিকে প্ৰত্যেক দলে প্ৰত্যেকে কয়ে মই আমি ইমান পাম আমি সিমান পাম গতিকে এইটো দেখা যাওক সময় সাপেক্ষে হ'ব এই বিধানসভাত কংগ্ৰেছ লগাতকৈ বেছি দুৰ্বল হৈছে নেকি মানে ভূমিকাটো মইতো দেখা নাই তেনেকুৱা মইতো দেখা নাই চাওক কথা বতৰা চিঞৰি চিঞৰি ক'লে ভূমিকাটো গুৰুত্বপূৰ্ণ নহয় কথা বতৰা সকলোৱে চিঞৰিব নোৱাৰিব পাৰে তেওঁ অখিল গগৈ চিঞৰে তেওঁ লোক য'তে ত'তে সোমায় বিধানসভাৰ কিছুমান নীতি নিয়ম আছে নীতি নিয়মৰ মাজেৰে আমি বিৰোধীয়ে আমি অংশগ্ৰহণ কৰিছোঁ যোৱাকালি আপুনি আমাৰ সভাপতি ভূপেন বৰাৰ ডাঙৰীয়াৰ মন্তব্যখিনি শুনিছে চাগে গতিকে তেওঁলোকে তাৰপৰা ডিক্লেয়াৰ কৰি দিছে বুলি জানিছোঁ মিডিয়াত গম পাইছোঁ এটা কথা হ'ল আজি আমাৰ মিটিং আছে দিল্লীত সকলোখিনি গৈছে তাতে সিদ্ধান্তখিনি হ'ব এতিয়াও 26 অহা নাই বৰ্তমান 24 আহি আছে আমি 24ৰ নিৰ্বাচনত অৱতীৰ্ণ হওঁ 26ৰটো আৰু ভুদিন আছে দেখা যাব সময়ত গতিকে প্ৰত্যেক দলে প্ৰত্যেকে কয়ে মই আমি ইমান পাম আমি সিমান পাম গতিকে এইটো দেখা যাওক সময় সাপেক্ষে হ'ব এই বিধানসভাত কংগ্ৰেছ লগাতকৈ বেছি দুৰ্বল হৈছে নেকি মানে ভূমিকাটো মইতো দেখা নাই তেনেকুৱা মইতো দেখা নাই চাওক কথা বতৰা চিঞৰি চিঞৰি ক'লে ভূমিকাটো গুৰুত্বপূৰ্ণ নহয় কথা বতৰা সকলোৱে চিঞৰিব নোৱাৰিব পাৰে তেওঁ অখিল গগৈ চিঞৰে তেওঁ লোক য'তে ত'তে সোমায় বিধানসভাৰ কিছুমান নীতি নিয়ম আছে নীতি নিয়মৰ মাজেৰে আমি বিৰোধীয়ে আমি অংশগ্ৰহণ কৰিছোঁ যোৱাকালি আপুনি আমাৰ সভাপতি ভূপেন বৰাৰ ডাঙৰীয়াৰ মন্তব্যখিনি শুনিছে চাগে গতিকে তেওঁলোকে তাৰপৰা ডিক্লেয়াৰ কৰি দিছে বুলি জানিছোঁ মিডিয়াত গম পাইছোঁ এটা কথা হ'ল আজি আমাৰ মিটিং আছে দিল্লীত সকলোখিনি গৈছে তাতে সিদ্ধান্তখিনি হ'ব